Hello, friends. আজি আমি অলপ কি ফেলে আজি আপোনালোকক ছাগলীকেইটা আৰু আমাৰ বাৰীত থকা কলগছবোৰ দেখাম। বাকী মানে আমাৰ বাৰীত এনেকুৱা নিচিনা অকণমানি কলগছ ঢেৰ লগাই দিয়া হ'ল। এজোপা বহুত ডাঙৰ হয় আৰু সিজোপা এজোপা বহুতবোৰ খায়ো দিছে। আৰু এইফালে চাওক, এই ঘুটু, এই ঘুটু, ইয়াৰ নামটো আপোনালোকে জানেই। ইয়াৰ লগত আমি বেছি দেৰি লাগি নাথাকোঁ। চাওক, ই আগতকে বহুত ডাঙৰ হয়, বহুত গাড়ী। আমি অলপ সিফালে ইজনী ছাগলীক দেখাবলৈ যাম। লাহেকে আপোনালোকে বহুত ধুনীয়া ধুনীয়া ভিডিঅ' আহিব ধৰিব, কিয় কি মই মাক কৈছো যে আৰু কেইটামান কুকুৰা আনিবলে। ই মানে ইমানেই পাক খায়, এয়া চাওক, ই পাক খালে ইয়াত এইটো পাক লগালে নহয়, আঁতৰাবলৈ লাগিব। এতিয়া চাওক, ছাগলী বলক আজি এহেঁতৰ গঁৰালখিনি দেখাম। বহুত এহেঁতক দেখুওৱা হ'ল ন, এতিয়া আপোনালোকক এতিয়া এহেঁতক গঁৰালটো দেখাম, মানে ঘৰটো অলপ দূৰত আছে, মই কেমেৰা বন্ধ কৰোঁ। তাৰপৰা সি তালৈকে, ইয়াত কেলে ইয়াত আমি গছপাত ৰাখোঁ, সেইটো কাৰণে ইয়াত দলং নাই লগোৱা। বৰ্তমান ইয়াত এতিয়া গছপাত নাই, আৰু এখন দলং ওপৰত উঠি যাবলৈ। চাব পাৰি ইমানটোৱে জেগা হয়। বান্তুমান কালি দানা নেখালে আধা, তেন্তে বন্ধুসকল, ভিডিঅ'টো বেছি দীঘল নকৰোঁ। বাই বাই।